পৰা আন্তঃজিলা যাতায়াত বন্ধ ৰাখিলেও ৰাজ্যত অব্যাহত আছে স্থানীয় যাত্ৰীবাহী ৰেলৰ চলাচল। লগতে চলি আছে দূৰণিবটীয়া যাত্ৰীবাহী ৰেলো, অৰ্থাৎ স্থানীয় দূৰণিবটীয়া যাত্ৰীবাহী ৰেলসমূহো চলি আছে ৰাজ্যখনত। উত্তৰ পূব সীমান্ত ৰেলৱে তৰফৰ পৰা এপৰ্যন্ত বাতিল কৰা নাই কোনো স্থানীয় যাত্ৰীবাহী ৰেলৰ চলাচল। এই কথা সংবাদ মাধ্যমক জনালে উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য জনসম্পৰ্কৰ বিষয়া নৃপেন ভট্টাচাৰ্যই। স্থানীয় যাত্ৰীসকলৰ সুবিধাৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৱে অব্যাহত ৰাখিছে স্থানীয় যাত্ৰীবাহী ৰেল। ৰেল যাত্ৰাৰ সময়ত যাত্ৰীসকলে মানি চলিব লাগিব কোভিড প্ৰট'কল। কোভিড প্ৰট'কল ভংগকাৰীৰ বিৰুদ্ধে লোৱা হৈ আহিছে আইনী ব্যৱস্থাও। ইতিমধ্যে প্ৰট'কল ভংগকাৰী একাধিক যাত্ৰীক ৰেল বিভাগৰ তৰফৰ পৰা বিহা হৈছে আৰ্থিক জৰিমনা। আজিৰ পৰা আগন্তুক 15 দিনলৈ ৰাজ্য চৰকাৰে জাৰি কৰিছে আন্তঃজিলা যাতায়াত সেৱা বন্ধ। গুৱাহাটী মহানগৰ জিলা আৰু মৰিগাঁও জিলা সংযোগী চন্দ্ৰপুৰ গুভালিৰ মূল পথত পুৱা 5 বজাৰ পৰা আৰক্ষীৰ কটকটীয়া নিৰাপ তালাচী অভিযান। এখন এখনকৈ প্ৰতিখন বাহনত কৰা হৈছে তন্ন তন্নকৈ তালাচী অভিযান। দুয়োখন জিলাৰ প্ৰতিজন লোকক অহা যোৱা কৰাৰ ক্ষেত্ৰত বাধা আৰোপ কৰা হৈছে। কেৱল জৰুৰীকালীন সেৱাৰ বাহিৰে আন প্ৰতিজন লোককে মহানগৰ জিলাৰ পৰা মৰিগাঁও জিলালৈ অহা যোৱাৰ ক্ষেত্ৰত বাধা আৰোপ কৰা হৈছে। আমি আন্তঃজিলা যিটো গোভালি, এইখিনি গোভালি ইয়াত দুখন ডিষ্ট্ৰিক্ট আছে, মৰিগাঁও আৰু কামৰূপ। এই দুখন ডিষ্ট্ৰিক্টত আমি এটা চেকপোষ্ট বহাইছোঁ যাতে যিকোনো ব্যক্তি বা বাহন ইচ্ছাকৃত বা অনিচ্ছাকৃতভাৱে ইয়াত যাতে সোমাব নোৱাৰে আমি সেইখিনি ভালদৰে চেকিং কৰিছোঁ। অকল জৰুৰীকালীন সেৱাৰ লগত জড়িত ব্যক্তি বা জৰুৰীকালীন সেৱাৰ কাৰণে অহা ব্যক্তিসকলে আমি দেখাই দিছোঁ। এতিয়া বহুত দেখা গৈছে মৰিগাঁৱৰ ব্যক্তিবিলাক গুৱাহাটীলৈ বেছিকৈ অহা দেখা গৈছে, জি এম চি এইচলৈ বা চিকিৎসাৰ কাৰণে অহা দেখা গৈছে। সেইখিনি ব্যক্তি বা সেইখিনি গাড়ীক আমি যাব দিছোঁ। দ্বিতীয়তে প্ৰৱেশ কৰিছে সেইখিনি গাড়ী কামৰূপ মহানগৰত। দ্বিতীয়তে হৈছে খাদ্য সামগ্ৰী লৈ অহা গাড়ীসমূহ, তেনেকুৱা গাড়ীসমূহক আমি আহিব দিছোঁ। বা ৰেলৱে, টেলিকমিউনিকেশ্যন, কিছুমান এয়াৰপৰ্টত যাব যাত্ৰীসকলে, সেইসকলকো আমি ৰেহাই দিছোঁ। গতিকে এইখিনি বস্তু সকলো যাত্ৰীসকলক ৰেহাই দিয়া হৈছে। কিন্তু তাত বাহিৰে কোনোবা যদি মানুহে ইচ্ছা কৰে কামৰূপ মেট্ৰ'ত প্ৰৱেশ কৰিব নোৱাৰে আৰু সেইকাৰণে কঠোৰ প্ৰশাসনে কঠোৰ দৃষ্টি ৰাখিছে আৰু সেই ক্ষেত্ৰত আমি কঠোৰ স্থিতি ল'ম। আন্তঃজিলা যাতায়াত বন্ধ হোৱাৰ পৰিপ্ৰেক্ষিতত বন্ধ মাজুলী যোৰহাটৰ সংযোগী ফেৰী সেৱা। অত্যাৱশ্যকীয় জৰুৰীকালীন সেৱাৰ বাহিৰে সম্পূৰ্ণৰূপে বন্ধ যাত্ৰীবাহী ফেৰী। জৰুৰীকালীন পৰিস্থিতিটো জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ অনুমতিৰ প্ৰয়োজন হ'ব। খাদ্য সামগ্ৰী কঢ়িওৱা ফেৰীসমূহ চলি থাকিব পাৰিব, কিন্তু কোনো কাৰণতে যাত্ৰী কঢ়িয়াব নোৱাৰিব সামগ্ৰী অনা ফেৰীত। মাজুলীৰ যিসমূহ পাৰঘাট, এই পাৰঘাটসমূহত ফেৰীসমূহ ৰাখি থোৱা পৰিলক্ষিত হৈছে। আমি বৰ্তমান উপস্থিত আছোঁ কমলাবাৰী ফেৰীঘাটত আৰু কমলাবাৰী ফেৰীঘাটৰ যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাইছোঁ। সকলো ধৰণৰ ফেৰী ইয়াত বৰ্তমান শাৰী শাৰীকৈ ৰাখি থোৱা পৰিলক্ষিত হৈছে। কমলাবাৰী পাৰঘাটত এক নিস্তব্ধ পৰিৱেশ আৰু আমাৰ লগত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ লোক আছে, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। যিহেতু এই ৰাজ্য চৰকাৰে যি নতুন নিৰ্দেশনা দিছে যে আজি পুৱা 5 বজাৰ পৰা সকলো ফেৰী সেৱা বন্ধ কৰা হৈছে, কেনে পৰিৱেশ বৰ্তমান কমলাবাৰী পাৰঘাট? আমাৰ কমলাবাৰী পাৰঘাটত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ফেৰী সেৱা সম্পূৰ্ণ বাতিল কৰা হৈছে। যিহেতু চৰকাৰ তথা স্বাস্থ্য বিভাগৰ যি নতুন নীতি নিয়ম, সেই নীতি নিয়মৰ প্ৰতি সঁহাৰি জনাই বৰ্তমান পাৰঘাটেদি পাৰ হ'বলগীয়া কোনো যাত্ৰীও সমাগম ঘটা নাই। অন্যহাতে আমি বিভাগীয় তৰফৰ পৰা যি নিয়ম, প্ৰতিটো নিয়ম আমি আখৰে আখৰে পালন কৰিছোঁ আৰু সেইমতে আমি পাৰঘাটত কৰ্মস্থানত উপস্থিত আছোঁ, কিন্তু নাও এখনো চলা হোৱা নাই। আৰু অন্যহাতেদি মালামালৰ ক্ষেত্ৰত আমি যি গম পাইছোঁ, জানিব পাৰিছোঁ, মাজুলীলৈ যোৰহাট তথা অন্যান্য জেগাৰ পৰা সামগ্ৰী আনিলেহে আমাক খাবলৈ হয়। সেইমৰ্মে মালবাহী নাও দুখন এখন হয়তো চলিব, তাকো জিলা প্ৰশাসনৰ অনুমতি সাপেক্ষে বা পুলিচ আৰক্ষী প্ৰশাসন বা বিভাগীয় অনুমতি সাপেক্ষেহে চলিব। অন্যহাতে ইয়াত বৰ্তমান যাত্ৰী পাৰ হ'বলগীয়া ভিৰো নাই আৰু ৰাইজৰ যথেষ্ট সঁহাৰি আমি পাইছোঁ বুলি আমি পৰিলক্ষিত হৈছে, আমি দেখিবলৈ পাইছোঁ, ৰাইজৰ সঁহাৰি পাইছোঁ। আৰু তাৰ সমান্তৰালভাৱে আৰু এটা কথা যে মাজুলী কমলাবাৰী পাৰঘাটত বহুতো ব্যৱসায়িক প্ৰতিষ্ঠান আছিল, দোকান আছিল, কাৰণ যিসকলসমূহ যাত্ৰী আহে তেওঁলোকৰ পৰা চলি থাকে, এই কেনেধৰণৰ ধৰি লওক তেওঁলোকৰ অসুবিধাৰ সৃষ্টি হ'ব বুলি ভাবিছে? তেওঁলোকৰতো সম্পূৰ্ণ অসুবিধাৰ সৃষ্টি হৈছে, কাৰণ তেওঁলোকে অকল ঘাটৰ আলমতে যি পেচেণ্টে আহে তেওঁলোকৰ মানে চাহ ভাত যোগান দি পেলাই বিক্ৰী কৰি তেওঁলোকে ঘৰ পশুপালন কৰিছিলে, কিন্তু এতিয়া সম্পূৰ্ণ তেওঁলোকে বিকল হৈ পৰিছে। গতিকে চৰকাৰৰ ফালৰ পৰা আমি হেৰি কওঁ, তেওঁলোককো কিবা হেৰি দিব পাৰে যদি।
আৰু সকলোকে গুৰুত্বপূৰ্ণ যে আজি পুৱা পাঁচ বজাৰ পৰা যি নিৰ্দেশনা ইতিমধ্যে চৰকাৰে দিছে, এই তাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান সদাব্যস্ত কমলাবাৰী পাৰঘাট আচলতে এক নিস্তব্ধ পৰিৱেশ বিৰাজ কৰিছে। কাৰণ ইয়াত কোনো যাত্ৰী নাই। যিসমূহ যাত্ৰীবাহী ফেৰী, এই ফেৰীসমূহ বৰ্তমান এই পাৰঘাট